বন্ধু বান্ধৱীসকল, এসময়ৰ কৌতুক কুইন অভিনেত্ৰী চেতনা দাস বাইদেউৰ বৰ্তমান পৰিয়ালত কোন কোন আছে তাকেই জানিব পাৰিব এই ভিডিঅ'টোত। যদি আপোনালোকেও তেখেতৰ পৰিয়ালৰ সৈতে চিনাকি হ'ব বিচাৰে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। বন্ধু বান্ধৱীসকল, আপোনালোকে কমেণ্ট কৰি জনাবচোন চেতনা দাস বাইদেউৰ অভিনয় আপোনালোকে কেনেকুৱা পাইছিল চাই। চ' আহক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো। বৰ্তমান সময়ত চেতনা দাস বাইদেউ একেবাৰে অকলশৰীয়া বুলিবই পাৰি, কিয়নো অলপ দিন আগতে তেখেতৰ স্বামীৰ বিয়োগ হ'ল। তেখেতৰ স্বামী আছিল বিমলানন্দ দাস, তেখেত এয়াৰ ফৰ্চত কাম কৰিছিল। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে চেতনা দাস বাইদেউৰ আছে দুগৰাকীকৈ ছোৱালী। ডাঙৰগৰাকী ছোৱালীৰ নাম হৈছে অনিন্দিতা দাস আৰু সৰু ছোৱালীজনীৰ নাম হৈছে দীপান্বিতা দাস। বৰ্তমান তেওঁলোক দুয়োগৰাকীৰে বিয়া হৈ গৈছে। এয়া সৰুগৰাকী ছোৱালী দীপান্বিতা দাস, হাজবেণ্ড অংকুৰ দত্ত আৰু ল'ৰাটিৰ নাম হৈছে উন্মন দত্ত। চেতনা দাস বাইদেউৰ সৰু ছোৱালী দীপান্বিতা দাস এগৰাকী ক্লাছিকেল ডান্সাৰ হয়। এয়া চেতনা দাস বাইদেউৰ ডাঙৰ ছোৱালী অনিন্দিতা দাস আৰু তেখেতৰ স্বামী আশীষ নাথ। চেতনা বাইদেউৰ ডাঙৰ ছোৱালী এগৰাকী হৈছে স্কুল টিচাৰ। বাইদেউৰ ডাঙৰ ছোৱালী দুগৰাকী সন্তানৰ মাতৃ, এগৰাকী ছোৱালী আৰু এজন ল'ৰা সন্তান। ছোৱালীগৰাকীৰ নাম হৈছে ভৱিষ্য নাথ আৰু ল'ৰা সন্তানটিৰ নাম হৈছে দেৱশংকৰ নাথ। ইয়াত চেতনা দাস বাইদেউৰ আছে দুয়োগৰাকী জোঁৱাই ডাঙৰ ছোৱালী আৰু ডাঙৰ ছোৱালীৰ নাতি নাতিনী। ইয়াতো চেতনা দাস বাইদেউৰ আছে হাজবেণ্ড, দুয়োগৰাকী জোঁৱাই আৰু ডাঙৰ ছোৱাইৰ নাতি নাতিনী। এয়া কোন আপোনালোক হয়তো ধৰিবই পাৰিছে, নহয়নে? দুয়োগৰাকী জোঁৱাই আৰু সৰু ছোৱালী, এয়া দুয়োগৰাকী জোঁৱাই। চ' ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এনেদৰে আপডেটবোৰ পাই থাকিবৰ বাবে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিল, আকৌ এটি নতুন ভিডিঅ'ত লগ পাম।